देश के अन्य प्रांतों के साथ साथ कोकराझार में भी आज के दिन राष्ट्रपिता महात्मा गांधी का 152वां जन्मदिवस पालन किया गया। कोकराझार जिले के पाटगांव में ऑल बोडो स्टूडेंट्स यूनियन के केंद्रीय समिति ने एक दिनीय कार्यक्रम महात्मा गांधी का 152वां जन्मदिवस मनाया। जनता कांग्रेस के अध्यक्ष एस बसुमतारी ने तिरंगा झंडा फहराया, जबकि आपसू के केंद्रीय अध्यक्ष दीपेन बोरो ने आपसू के सांगठनिक झंडा फहराया। वहीं महात्मा गांधी के प्रतिमूर्ति पर फूल अर्पण कार्यक्रम उपस्थित सभी अतिथियों एवं आपसू नेताओं ने किया। इसके बाद आज के दिन दशक दशक से बोरोलैंड इलाके में अवैध शस्त्र अस्त्र की परंपरा को भूल जा आज के दिन महात्मा गांधी के जन्मदिन में अहिंसा दिवस के रूप में मनाया और आपसू ने शांति के प्रतीक के रूप में कबूतर उड़ाए और गुब्बारे छोड़े। वहीं लकड़ी के बने बंदूक नकली बंदूक को चलाया। साथ ही एक शांति रैली निकाली गई। यह रैली पाटगांव इलाके के विभिन्न स्थानों से गुजरा। इसके बाद आपसू ने एक विशाल खुली सभा का आयोजन किया। इस सभा में मुख्य अतिथि के रूप में गांधीवादी नेता डॉक्टर रमेश भारद्वाज और कई दल संगठन के नेता उपस्थित थे। निखिल गुरु सप्त भंडार आरो नेशनल फ्लैग आमी प्रदान करिछु। गांधी मूर्ति आमी मल्लापन करिछु आरो आमी शांतिर कारणे आमी बेलुन आमी माने उड़ाइछु आरो इयार एटा सिम्बोलिक आर्म्स बर्निंग आमी प्रोग्राम होइछु आरो ई कार्यक्रमसि जोगिदि आमी एटा बार्ता दिब बिचारिछु जे हदाय आमी शांतिके थाकिब बिचारु शांतिर आरो अहिंखरे समाज आमी আৰু বেআইনী অস্ত্ৰ বা মানে অহিংসাৰ বিৰুদ্ধে নিখিল বড়ো ছাত্ৰসন্থা সদায় আমি মাত মাতি আহিছোঁ। আগন্তুক দিনত আমি শান্তি অহিংস আৰু গণতান্ত্ৰিক পন্থাৰে বড়ো জাতিক আগুৱাই নিয়াৰ কাৰণে আমি 100% কাম কৰিম আৰু বড়ো জনগোষ্ঠী সকলো লোকে সেই ক্ষেত্ৰত সকলোৱে সংকল্পবদ্ধ আৰু এটা কথা আমি আজি এই কাৰ্যসূচীৰ যোগেদি আমি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যে বড়ো জাতিৰ কোনো এটা লোকৰ ওচৰত এটা ছিংগল মানুহৰ ওচৰত যাতে কোনো বন্দুক বাৰুদ নাথাকে, বেআইনী অস্ত্ৰ যাতে নাথাকে আৰু বেআইনী অস্ত্ৰ লৈ পেলাই সুদীৰ্ঘ সময়ত যিবিলাক হিংসা হ'ল আমাৰ জাতিৰে ক্ষতি হৈছে আৰু আমাৰ সমাজখন ধ্বংস হৈছে। সশস্ত্ৰ সংগ্ৰাম অধিকাৰৰ কাৰণে চলিছিল, সেই সংগ্ৰাম পাতনি মেলা হ'ল আৰু আমি শান্তি চুক্তি পালোঁ, অধিকাৰ পালোঁ আৰু আগন্তুক দিনত কোনোবা মানে বেআইনী অস্ত্ৰ লৈ পেলাই এটা মানে গণ্ডগোল কৰিব বা হিংসা কৰিব এইটো আমি কেতিয়াও নিবিচাৰোঁ। ইয়াৰ কাৰণে বড়োভূমি ৰাইজ, অসমবাসী ৰাইজ আৰু ভাৰতবাসী ৰাইজক, বিশ্ববাসী ৰাইজক আমি এটা বাৰ্তা, শান্তিৰ বাৰ্তা বা আমি এই মানে যি মানে অহিংসৰ বাৰ্তা আমি আজি লৈ পেলাই এই কাৰ্যসূচী আমি পৃথিৱী বা ইণ্টাৰনেশ্যনেল যিটো ইণ্টাৰনেশ্যনেল ডে অফ নন ভাইলেঞ্চ মহাত্মা গান্ধীৰ জন্মদিনত আজি আমি পালন কৰিছোঁ। আজি মহাত্মা গান্ধীৰ আদৰ্শৰে, গণতান্ত্ৰিক আৰু এটা অহিংসাৰ নীতিৰে আমি নিখিল বড়ো ছাত্ৰসন্থাই আজি ইয়াত এটা নমুনাৰ বাবে আমাৰ সমাজত যিটো জৰ্জৰিত ইলিগেল আৰ্মছ বা বেআইনী অস্ত্ৰই আমাৰ সমাজক জুৰুলা কৰি আহিছিলে, তো ইয়াৰ কাৰণে আমি আকৌ স্পষ্টভাৱে মেছেজ দিব বিচাৰোঁ আমাৰ সমাজত, য'ত আমাৰ অঞ্চলত এই বেআইনী অস্ত্ৰ স্থান দিব নালাগে। ইয়াৰ কাৰণে আমি ইয়াত আজি বেআইনী অস্ত্ৰ ইয়াতে আমি বাৰ্ণ কৰিম আৰু এইটোৱে এটা মেছেজ য'ত মানে আমি শান্তিটো সদায় ৱেলকাম কৰে আৰু আমি নন ভাইলেঞ্চটো সদায় ৱেলকাম কৰিম আৰু ইয়াৰ কাৰণে নৱপ্ৰজন্মই আজি সাজু হ'ব লাগিব য'ত মানে আমাৰ সমাজ গঠনত আমাক শান্তি লাগে, লগতে আমাৰ নন ভাইলেঞ্চ লাগে। নন ভাইলেঞ্চটো ঘৰৰ পৰা হ'ব লাগিব, নন ভাইলেঞ্চটো দাদা ভাইৰ লগত হ'ব লাগিব। নন ভাইলেঞ্চটো এইটোৱে নহয় যে আজি ইলিগেল আৰ্মছ জ্বলাটো এটা বৃহৎ মানে ডাঙৰ এটা কাৰ্যসূচী, কিন্তু কিছুমান এনেকুৱা ভাইলেঞ্চ আছে য'ত আমাৰ সমাজত চব নাইকিয়া হৈ যাব লাগিব। ঘৰৰ পৰিবাৰত দাঙাবাজি বা দাদা ভাই খাজিয়া এইবিলাকো ভাইলেঞ্চ আৰু আজি ইয়াৰ কাৰণে আমাৰ সমাজত এইটোৱে ডাঙৰ এটা মেছেজ যে মহাত্মা গান্ধীৰ আদৰ্শৰে আমাৰ এই অঞ্চলত যাতে গণতান্ত্ৰিক এটা চিন্তাৰে বা শান্তিৰ চিন্তাৰে, অহিংসাৰ চিন্তাৰে আমাৰ নৱপ্ৰজন্মই গঢ়ি তুলিব লাগে, য'ত আমাৰ সমাজত উন্নয়ন আহিবৰ কাৰণে এনেকুৱা এটা শান্তি পৰিৱেশ লাগে আৰু নিখিল বড়ো ছাত্ৰসন্থাই সদায় এইটো বিচাৰে। আৰু আজি সমাজ গঠনত আমাৰ এটা মূল পদক্ষেপ হ'ল মানে গণতান্ত্ৰিকভাৱে, শান্তিৰ বাবে আৰু নন ভাইলেঞ্চ এটা পদক্ষেপ লৈ পেলাই আমি আগুৱাই ল'ব বিচাৰিছোঁ। কিন্তু শিক্ষা দীক্ষা অৰ্থনৈতিকভাৱে আমি আগুৱাই ল'ব গ'লে আমাৰ ইয়াৰ সমাজত এটা শান্তি পৰিৱেশ লাগে আৰু নন ভাইলেঞ্চ এটা পৰিৱেশ লাগে, যোনটো সমাজে আজি মানে ভাইলেঞ্চ থাকিলে একো কাম কৰিব নোৱাৰে। তো ইয়াৰ কাৰণে আমি আজি ডাঙৰ এটা বাৰ্তা আমি ইয়াৰ পৰা দিম নিখিল বড়ো ছাত্ৰসন্থা ফাটগাঁৱৰ পৰা, যে আজি ইণ্টাৰনেশ্যনেল ডে অফ নন ভাইলেঞ্চ, ইয়াৰ কাৰণে আমি এটা কিছু নমুনা আৰ্মছ ইয়াতে আমি জ্বলাই পেলাই আমি পৃথিৱীত দেখাব বিচাৰিছোঁ। হয়, আজি এটা মৰম আৰু এটা শান্তি আমাৰ এই অঞ্চলত আহিব লাগে, ইয়াৰ কাৰণে মানুহে মৰমেদি জীয়াই থাকিব লাগে, এইটো এটা মেছেজ। ইয়াৰ কাৰণে আমি বিলুনো উৰাম আৰু ইয়াতে বগা আমাৰ ইয়াতে ভিজন বা হৰাই আমি উৰাম ইয়াতে। তো এইটো আমাৰ
এটা শান্তির বার্তা দিয়ার কারণে পৃথিবীর মুখত যে আজি নিখিল বড়ো ছাত্রন্তায় সদায় আমি শান্তি আর অহিংসাটা আমি ভাল পাই। কোকরাঝাড় সে গোপাল প্রসাদ কি রিপোর্ট, লাইট হাউস লাইভ।